জৈব বৈচিত্ৰৰ বাবে ভয়ংকৰ খবৰ। বিল পথাৰত চলিছে শামুক নিধন যজ্ঞ। বহিৰাজ্যলৈ ট্ৰাকে ট্ৰাকে সৰবৰাহ কৰা হৈছে শামুক। জৈৱ বৈচিত্ৰলৈ ভাবুকি কঢ়িয়াই হাত উজান দিছে অসাধু ব্যৱসায়ীয়ে। কামপুৰ ৰেল ষ্টেচনত জব্দ হ'ল বৃহৎ পৰিমাণৰ শামুক। কামপুৰৰ বিভিন্ন বিল আৰু পথাৰৰ পৰা সংগ্ৰহ কৰিছিল এই শামুকখিনি। মঙলবাৰে নিশা কেইজনমান স্থানীয় সাংবাদিকৰ তৎপৰতাত কামপুৰ বন বিভাগে জব্দ কৰে 12 বেগ শামুক। জব্দ কৰা শামুকখিনি পিছত বিলত মুকলি কৰি দিয়ে বন বিভাগে। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, News18, অসম নৰ্থ ইষ্ট। জৈৱ বৈচিত্ৰৰ বাবে ভয়ংকৰ খবৰ। বিল পথাৰত চলিছে শামুক নিধন যজ্ঞ। বহিৰাজ্যলৈ ট্ৰাকে ট্ৰাকে সৰবৰাহ কৰা হৈছে শামুক। জৈৱ বৈচিত্ৰলৈ ভাবুকি কঢ়িয়াই হাত উজান দিছে অসাধু ব্যৱসায়ীয়ে। কামপুৰ ৰেল ষ্টেচনত জব্দ হ'ল বৃহৎ পৰিমাণৰ শামুক। কামপুৰৰ বিভিন্ন বিল আৰু পথাৰৰ পৰা সংগ্ৰহ কৰিছিল এই শামুকখিনি। মঙলবাৰে নিশা কেইজনমান স্থানীয় সাংবাদিকৰ তৎপৰতাত কামপুৰ বন বিভাগে জব্দ কৰে 12 বেগ শামুক। জব্দ কৰা শামুকখিনি পিছত বিলত মুকলি কৰি দিয়ে বন বিভাগে। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, News18, অসম নৰ্থ ইষ্ট। জৈৱ বৈচিত্ৰৰ বাবে ভয়ংকৰ খবৰ। বিল পথাৰত চলিছে শামুক নিধন যজ্ঞ। বহিৰাজ্যলৈ ট্ৰাকে ট্ৰাকে সৰবৰাহ কৰা হৈছে শামুক। জৈৱ বৈচিত্ৰলৈ ভাবুকি কঢ়িয়াই হাত উজান দিছে অসাধু ব্যৱসায়ীয়ে। কামপুৰ ৰেল ষ্টেচনত জব্দ হ'ল বৃহৎ পৰিমাণৰ শামুক। কামপুৰৰ বিভিন্ন বিল আৰু পথাৰৰ পৰা সংগ্ৰহ কৰিছিল এই শামুকখিনি। মঙলবাৰে নিশা কেইজনমান স্থানীয় সাংবাদিকৰ তৎপৰতাত কামপুৰ বন বিভাগে জব্দ কৰে 12 বেগ শামুক। জব্দ কৰা শামুকখিনি পিছত বিলত মুকলি কৰি দিয়ে বন বিভাগে। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, News18, অসম নৰ্থ ইষ্ট।